পিতা পুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসি একনেস্টার কহিয়ে মুহাসো কো অলবিদা হিমালয়া নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ডেয়ারি মিল্ক ইনলাইকেবলস শাওয়ার টু শাওয়ার ঘামর এক্সপার্ট কুরকুরে খুল যায় তো ফ্যামিলি বান যায় আর ইনো প্ৰতিজন মানুহৰ সহানুভূতি থকা চকু, বিজয়ৰ খং আৰু ঘৃণা ভৰা চকু দুটা মোক অকণো সময় শান্তিত থাকিবলৈ দিয়া নাই। আৰু কেতিয়াবা যে সেই শান্তি ঘূৰি আহিব তাৰো আশা নাই। কিন্তু হেৰি নহয় আশা, দেৱু ক'ত থাকে মই দেখোন নাজানোৱে। ডিব্ৰুগড়ত তাৰ অফিচটো বোলে চবেই চিনি পায়। অঁ, যোৱা দিনা সি মোক কৈছে নহয় সি নাহিলে দেউতাৰ বেমাৰ ভাল নহ'ব। দেৱু কেনে আছে দেউতা? মই আছো, কিন্তু তই এনেকুৱা কিয় কৰিলি? মই ভুল কৰিলো, আপুনি তাৰ কাৰণে যি শাস্তি দিয়ে তাকে মোৰ পাতি ল'ব, কিন্তু মই ভুল বুজা নুবুজাটো ডাঙৰ কথা নহয়, কিন্তু তই আঁতৰি কিয় গলি? মই আচলতে আপোনাৰ লগত কথা পতাৰ সাহসেই হেৰুৱাই পেলাইছো দেউতা। আজি কেনেকে সাহস কৰিলি? নাজানো, কিয় জানো আজি মোৰ আপোনালৈ ইমান মনত পৰিল, ফোন নকৰাকে থাকিবই নোৱাৰিলো। মই জানো তই মোৰ ওচৰলৈ আহিবি, কেতিয়া আহিবি? যাম দেউতা, সোনকালে যাম। আহিবি আহিবি দেউতা। ক, মই এতিয়া ৰাখো, ঘৰত সকলোৰে ভাল নহয়? ভাল ভাল, তই আহিবি দেই, আহিবি। যাম দেউতা, এতিয়া মই ৰাখো দিয়ক। ৰাখ। হেৰা কবিতা, হেৰা শুনিছা? কি হৈছে, কি হৈছে আপোনাৰ? আহিব, মোলে এইমাত্ৰ ফোন কৰিছিলে। দেৱু, দেৱু আহিব, মই তোমাক কোৱা নাছিলো, সি আহিব, মোক এৰি থাকিব নোৱাৰে, আহিব আহিব। বিজয়দা, আপুনি ক'ৰবালৈ যায় নেকি? এৰা, অলপ চকৰ পৰা কথা এটা শুনিলো, দেৱজিতে বোলে আহিম বুলি ফোন কৰিছে। কৈছিল সেইবুলি সি আহোঁ বুলি আহিব পাৰিব নেকি? আনন্দ দত্তই সোধাই আহিব তাক, ইমান দিনে জীয়েকৰ মুখলৈ চাই একো কৰা নাছিল, এতিয়া তাক অকলে পালে সোধাই নেৰে। ইমান দিনে খং কমিব পাৰে? এইবোৰ মানুহৰ খং আৰু সাপৰ খং একেই, নেগুৰত কোপ খোৱা বিষ ক'ত ইমান সোনকালে পাহৰিব। খাই দিলে বুজিছে, ই মোৰ ল'ৰাক খাই দিলে, ল'ৰাক শাসন কৰিব নাজানিলে বিচাৰিলে নহ'ব নহয়। মাকজনীৰ মুখলৈ চাবলৈ নোৱাৰা অৱস্থা হৈছে বুজিছে, কথা এটা পাতিলে মনটো ভাল লাগিব বুলি ভাবি তাৰ ফোন নম্বৰটোত ফোন এটা কৰি চাইছিলোঁ, পিছে ছুইচ অফ। এই আনন্দ দত্তই পালে চাগে তাৰ নাম্বাৰটো, সেইকাৰণে অফ কৰি থৈছে। আপোনালোকে তাৰ অফিচত গৈ এবাৰ খবৰ কৰি নাহে কিয়? কোনটো অফিচত চাকৰি কৰিছে জানিলেহে, ডিব্ৰুগড়ত কি এটাই অফিচ আছে হ'বলা? কিয়, অজয়দাহঁতেও নাজানে নেকি? কিয় নাজানিব, নকয় আকৌ, লুকুৱাই থৈছে। কিয় লুকুৱাই থ'ব? লুকুৱাই থোৱা নাই, তেওঁলোকেও নাজানে চাগে। আপুনি তাক বুজিয়েই পোৱা নাই বুজিছে, সি নাজানিব।
আৰু এইবোৰ কথা ভাবিলে মোৰতো একেবাৰে গৰম হৈ আহে, বুজিছে? আপুনি ক'ৰ পৰা আহিল? স্কুলত গভৰ্ণিং বডীৰ মিটিং এখন আছিল, চকীদাৰৰ পোষ্ট এটা ওলাইছে নহয়, গভৰ্ণিং বডীৰ মানুহখিনিকে কেণ্ডিডেট ছিলেক্ট কৰি এপইণ্ট কৰিবলৈ কৈছে। ভাল কথা দেখোন। ভাল কথা ৰ'ব, পোষ্টৰ কাৰণে আকৌ মেট্ৰিক ফেল কেণ্ডিডেটহে লাগে। ঘৰৰ ওচৰে পাঁজৰে দেখোন মেট্ৰিক ফেল ল'ৰা ছোৱালী নাই, কাক এপইণ্ট কৰোঁ এতিয়া? এটা কেণ্ডিডেট আছে ৰ'ব, মনত পৰোঁতে মই ৰৈ নাথাকোঁ দেই, আহিছোঁ। যাওক যাওক। মই সেইবোৰ পাৰিম জানো? কিয় নোৱাৰিবি? তইতো স্কুলত পঢ়ুৱাব নালাগে, ঘৰত কৰি থকা কামবোৰে কৰি দিব লাগে, পাৰিবি, নিশ্চয় পাৰিবি। পাৰিব পাৰিব, আপুনি কথা পাতক, তাই পাৰিব দিয়ক। তই তেনেহ'লে কাগজ পত্ৰখিনি যোগাৰ কৰি থবি, কোনদিনাখন যাব লাগিব মই তোক কৈ দিম। কি কাগজনো? স্কুলত কি কি জমা দিব লাগিব সেইবোৰ কাগজ পত্ৰ, তই চিন্তা কৰিব নালাগে, কি কি লাগিব মই লিষ্ট এখন বনাই দি দিম। বৌ, লিষ্টখনৰ মতে তাইৰ আপুনি কাগজ পত্ৰখিনি যোগাৰ কৰি দি তাইক অকণমান চাই দিব, বাকী একো চিন্তা কৰিব নালাগে, তাইৰ চাকৰি হৈ গ'ল বুলিয়েই ধৰক। জীয়াই নাথাকিবলৈ কি হল? আপুনি কি অকল দেৱুৰ কাৰণেহে জীয়াই আছিল নেকি? কথা সেইটো নহয় কবিতা, তাক লৈ মই যি আশা কৰিছিলোঁ সেই আশা আৰু এতিয়া নাই। সেই আশা হিচাপে তাৰ পৰা মই এটাই বিচাৰিছিলোঁ, সেয়াই অন্তত মোক দুখৰ পৰা মুক্তি দিব। মই তাক লাই দি দি বেয়া কৰিলোঁ বুলি বিজয়ে সদায় কৈ থাকে, অকল সিয়েই নে সকলোৱে চাগে তেনেকৈয়ে ভাবে। সেয়াই দুখ স্বীকাৰ কৰিলে মই অন্তত অলপ সকাহ পাম। সি দেখোন নিজে আহিম বুলি কৈছিল। কৈছিল, কিন্তু কেতিয়া আহিব ফোনতো দেখোন নাপাওঁ। যেতিয়াই ফোন কৰোঁ তেতিয়াই ছুইচ অফ, য'ত কাম কৰোঁ বুলি কৈছিল তাতো নাই। সেইবাৰো আমাক এনেকৈ থাকিব লাগে? সি আচলতে আনন্দ দত্তৰ ঘৰতে সঁচা কথাবোৰ কোৱা নাছিল। তেনেহ'লে সি চাকৰি পোৱাটো মিছা নেকি? নাজানো, কি কৈছা? ঘৰলৈ যাবা? যাবই লাগিব, মই এবাৰ ঘৰলৈ যাবই লাগিব। বৰষা, কি প্ৰয়োজন আছে ঘৰলৈ যোৱাৰ? তোমাকতো মই আগতেই কৈছোঁ, দেউতাই মোক কিমান মৰম কৰিছিল, আৰু মই যদি এতিয়া... এক মিনিট, মোৰ মা পাপাই কি মোক মৰম কৰা নাছিল? নে তোমাৰ দেউতাৰ মৰমতকৈ মোৰ মা পাপাৰ মৰম কম আছিল? কথাটো তেনেকুৱা নহয় বৰষা। কথা যেনেকুৱাই নহওক, মই বহুত ছেক্ৰিফাইচ কৰিছোঁ, আৰু তুমিও প্ৰেক্টিকেল হ'বলৈ শিকা। দেউতা খাওকচোন অকণমান। নাখালে কেনেকে ভাল হব? খাওকচোন। নেখাওঁ বুলি কৈছো ন, কিয় আমনি কৰি আছ? মাজনী, দেউতাৰে খাইছেনে? নাই খোৱা। কি হৈছে আপোনাৰ, অকণমান নাখায় কিয়? মোৰ খাবলৈ মন যোৱা নাই, তোমালোকে কিয় আমনি কৰি আছ? নাখালে কেনেকৈ ভাল হব কওকচোন। মানুহৰ কখৰত নাখাই জীয়াই থকাতকৈ আনন্দ দত্তই কৈছে সকলোৱে মোৰ গাতেই দুখ দিছে। তুমি কোৱাচোন কবিতা, মই বেছি মৰম কৰাৰ কাৰণে এনেকুৱা কাম কৰিবলে নেকি? পুলিচৰ ওচৰলৈ যাব লগাকে মোৰ কি দোষ আছিল? বিজয়ে মোক
শত্ৰু বুলি ভাবিব লগা হয়। সেই একেবোৰ কথাকে ভাবি নাথাকিবচোন। নাভাবো বুলিয়েই ভাবো। সি যদি এবাৰ আহিলেহেঁতেন মই চব পাহৰি গলোহেঁতেন। কিন্তু চাকৰি পাইছে, তাৰ সেই হেবাংজনীয়ে চাকৰি পাইছে। জীয়েকে চাকৰি কৰি ধন গতি দিব আৰু সি বহি বহি খাব। আমাৰ কি ল'ৰাই ঘটা ধনৰ ভাত খাবলৈ মন নাযায়? আজি কিন্তু ডিটেইলছ খবৰটো লৈ আহিবা, নাপাহৰিবা কিন্তু। নাপাহৰো, তোমাৰ যদি ইমান সন্দেহ আছে তুমি মোৰ লগত বলা। খং উঠিছে? আচলতে মই খুব সোনকালে চেঞ্জ এটা বিচাৰোঁ। আৰু তোমাৰনো চাকৰি পোৱা কিমান দিন হ'ল? ইমান সোনকালে নিজকে আপগ্ৰেড কৰাৰ চান্স এটা পাইছা, হেৰুৱাবানো কিয়? এইবাৰ মিছ হ'লে নেক্সট বাৰ ল'ম। আমাৰ ডিপাৰ্টমেণ্টত এনেকুৱা এক্সাম হৈয়ে থাকে। ল'ম নহয়, এইবাৰেই ল'ব লাগিব। পিছত ল'ম বুলি আশা কৰি থকা মানুহ মই একদম পচন্দ নকৰোঁ। অ'কে বাবা, তোমাৰ পচন্দৰ মানুহটো হ'বলৈ এই মুহূৰ্তৰ পৰাই চেষ্টা কৰিম। ফোনটো দিয়া। হেল্ল' হেল্ল', এইজনীয়ে ইমান দেৰি কৰিছে, নাহিবই নেকি বাৰু? এইজনীয়ে কেনেবাকৈ নাহিব লাগিলে নহয়, বাহিৰৰ কেণ্ডিডেট বিচাৰিব লাগিব দেখোন। কিনো মানুহ, ইমান ডাঙৰ এটা সুবিধা পায়ো সুবিধাটো ল'ব বিচৰা নাই। অযোধ্যাহঁতেতো কথাটো বুজিব লাগিছিলে। তেওঁলোকে আহিছে আহিছে, বাচি গ'লো। ইমান দেৰি কৰিলি যে! দেউতাক গা ধুৱাই থাকোঁতেই দেৰি হ'ল। হ'ব, আহি পালিহি যেতিয়া একো চিন্তা নাই। বল এতিয়া। বৰষা! বৰষা! কি হ'ল, কি হ'ল, কিবা থাকি গ'ল নেকি? মোৰ ডকুমেণ্টৰ ফাইলটো আনাচোন। হঠাৎ ফাইলটো কিয় লাগে? এই ঘৰটো এৰিবলগীয়া হ'ব পাৰে। মানে? মানে প্ৰমোশ্যন! ৰিয়েলি? ৰিয়েলি! মোৰ ইয়াত পঢ়িবলৈ সকলো মন নাই, মোক কিয় এটা নিয়াজুৰি আনিছ? বিচনাখনতেনো আৰু কিমান পৰি পৰি থাকে, ইয়াত অকমান বহকচোন, ভাল লাগিব। কিনো ভাল লাগিব, এই মানুহবোৰ দেখি আজিকালি মোৰ ভয়হে লাগে। কিয়? এই কিয়তো তই পূজা হ'লে, তোক লৈ মোৰ ইমান চিন্তা নহ'লহেঁতেন। কি বুজাম, তই কি বুজিবি? আশা, ঐ আশা, আশা, এই যা যা, চাহ মিঠাই কি আছে যোগাৰ কৰগৈ, তোৰ চাকৰি হৈ গ'ল। কি হ'ল, মাৰক খবৰটো দেগৈ আকৌ, আৰু আহোঁতে মোলৈ চাহ মিঠাই আনিবলৈ নেপাহৰিবি। আপুনি বৰ উপকাৰ কৰিলে হাজৰিকা, কি বুলি যে আপোনাক ধন্যবাদ। সেইবোৰ সকলো ভাগ্যৰ কথা, মই একো কৰা নাই। এতিয়া মই অন্তত শান্তিত মৰিব পাৰিম। কি যে কথাবোৰ কয়, আপুনি এতিয়া মৰা কথা কিয় চিন্তা কৰিব লাগে? মোৰ দেখোন জীয়াই থাকিবলৈ ইচ্ছাই নোহোৱাছে। আপুনি বেছিকৈ চিন্তা কৰি থকাৰ কাৰণে তেনেকুৱা লাগিছে। ছোৱালী এটা চৰকাৰী চাকৰি পাইছে, এতিয়া আৰাম কৰি খোৱাৰ কথাই ভাবিব লাগে। সৰু হওক ডাঙৰ হওক, এটা চৰকাৰী চাকৰি পোৱাটো জানো কম ডাঙৰ কথা। চাকৰি পাইছে, তাৰ সেই হেবাংজনীয়ে চাকৰি পাইছে। জীয়েকে
চাকৰি কৰি ধন গতি দিব আৰু সি বহি বহি খাব। আমাৰ কি লৰাই কথা ধনৰ ভাত খাবলৈ মন নাযায়? ঈশ্বৰৰ কি ইচ্ছা? যিয়ে মোৰ ল'ৰাটোক কাঢ়ি লৈ গ'ল তাৰ ঘৰতে আকৌ লক্ষীয়ে বাহ লৈ। চেঞ্জ এটা বিচাৰিছিলোঁ, কিন্তু ইমান সোনকালে ইমান ডাঙৰ চেঞ্জ এটা হৈ যাব যে মই ভবাই নাই। কি হ'ল, তোমাৰ ভাল লগা নাই? কিয় নালাগিব, তথাপি যেন ক'ৰবাত কিবা এটা থাকি গৈছে। স্কুললৈ আজিৰ পৰা মোৰ কাম আৰম্ভ হৈছে নহয়। যা। ভগৱানে আজি মোক সেই চিন্তাৰ পৰা মুক্তি দিছে। নিজকে বৰ সুখী মানুহ যেন লাগিছে অ। নাজানো মই আৰু ভাল হ'ম নে নাই। আগতে মই নাথাকিলে তহঁতৰ কি হ'ব বুলি বৰ চিন্তা হৈছিল। সেই চিন্তাতে তোক গালি পাৰিছিলোঁ, খং কৰিছিলোঁ। এতিয়াৰ পৰা আৰু সেই চিন্তা নাই। মানুহটোৰ হাতত কটাই মৰিলেও মই শান্তিত মৰিব পাৰিম। কিনো কথাবোৰ কৈছে আপুনি! সঁচা কথাই কৈছো কবিতা, এতিয়া আশাই আমাৰ একমাত্ৰ আশা। আইজনীও তই মোক বেয়া পাই নাথাকিবি। এতিয়াৰ পৰা গোটেই ঘৰখনৰ দায়িত্ব তোৰ। তই চম্ভালি ল'ব পাৰিবি বুলি মোৰ বিশ্বাস হৈছে। যা আইজনী, মোৰ আশীৰ্বাদ সদায় তোৰ লগত আছে। যা, দেৰি হ'ব। এতিয়াৰ পৰা তুমি নিৰাপদ, মই ভবাতকৈও বেছি নিৰাপদ। চেঞ্জ এটা বিচাৰিছিলোঁ, কিন্তু ইমান সোনকালে ইমান ডাঙৰ চেঞ্জ এটা হৈ যাব যে মই ভবাই নাই। কি হ'ল, তোমাৰ ভাল লগা নাই? কিয় নালাগিব, তথাপি যেন ক'ৰবাত কিবা এটা থাকি গৈছে। অবভিয়াছলি ঘৰৰ মোহে চাগে তোমাক আমনি কৰি আছে। অঁ বৰষা, কলিকতালৈ যোৱাৰ আগতে এপাক দেউতাৰ ওচৰৰ পৰা অহাটো ভাল আছিল নেকি? নিশ্চয় ভাল আছিল, কিন্তু তুমি ঘৰলৈ যোৱা কথাটো মোৰ পাপাই গম নোপোৱাকৈ নাথাকে। আৰু পাপাই গম পোৱা মানেতো মই বুজি পাইছো। গতিকে আমি অতি সোনকালে কলিকতাত এষ্টাব্লিছ হৈ ল'ব লাগিব, আৰু আমি খুব কম দিনৰ ভিতৰতে ঘৰলৈ আহিব পাৰিম। তেতিয়া আমাক পাপায়ো আদৰি ল'ব। কিন্তু মই ঘৰলৈ যাম বুলি দেউতাই খুব আশা কৰি আছিল বৰষা।
দেউতাক এটা ফোন কৰি জনাই দিলেই হ'ল। অযোধ্যা ঢুকাইছে গম পাইছনে নাই? বলছো বল সোনকালে, বল বল বল। দেউতাৰ প্ৰতি থকা পুত্ৰৰ কৰ্তব্যখিনি তয়ে কৰিব লাগিব নহয়। আহ। হিমালয়ান নিম ফেস ওয়াশ, ল্যাকমি সান এক্সপার্ট, রিলাক্সো বাহামাস, কিপ চিলিং কিপ ফ্লিপিং, এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক, ইন্ডিকা ইজি হেয়ার কালার, টেক ইট ইজি, ক্যাডবেরি ডেয়ারি মিল্ক, ইনলাইকেবলস, শাওয়ার টু শাওয়ার, ঘামর এক্সপার্ট, কুরকুরে, খুল যায় তো ফ্যামিলি বান যায়, আর ইনো। পিতাপুত্ৰ অহা সপ্তাহৰ কাহিনী তেজপুত্ৰ উপভোগ কৰক আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।